হে গাইজ, এয়া হ'ল মৰ্ণিঙৰ চিন। দেখিছেনে আমাৰ ডাংগু কেনেকৈ শুৱে? পুৰা ডাংগু আৰু হাজবেণ্ড টোপনি। মই উঠি তাহাঁতক ভিডিঅ' কৰি থৈছোঁ অকণমান। হে গাইজ, আছালামু আলাইকুম। নাচিনছ ব্লগছৰ আনিটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হ'ল চানডে আৰু আজি মই হস্পিটেল ডিউটি নামাৰোঁ। আজি মানে যাওঁ নানিহঁতৰ ঘৰতো, মাহী আৰু চাহিলৰ গা ভাল নাই যে, সেই তাত যাওঁ। কাৰণ আজি টিউশ্যন মোৰ নাই, তাৰপৰা আহোঁতে অকণমান দেৰি হ'লেও পতি নাই, এনেকৈ আকৌ গ'লে দিগদাৰ হয়। সেই তালৈ যাবলৈ ওলাইছোঁ। এক ঘণ্টা ভাইটিয়ে মোক ৰখাইছে আজি, তাৰ গা ভাল নাই অৱশ্যে, সি মই যাম কাৰণে যাবলৈ ওলাইছে। আৰু এতিয়া আমি গৈছোঁ গুড ডে, মই আৰু ভাইটি, এতিয়া আমি তিনিটাই গৈছোঁ ইয়াত। চুহাও হস্পিটেলৰ পৰা, চুহা আহি মানে নাই হয় নেকি? ইনাল ভাইটি আছে ন, মোৰ নিজা কথা আৰু, এতিয়ালৈকে ফ্ৰী হোৱাই নাই এতিয়া। এতিয়া আমি যাওঁ, গৈ থাকোঁ, দেখাই থাকিম দেই। একদম ফেন, হেলিকপ্টাৰ চলাই দিয়ে, হেলিকপ্টাৰ চলাই দিছে তাই। আৰফিদ হৈছে আমাৰ মাহঁতৰ ঘৰত, এখন দিলে জেৰুৱা, এতিয়া ভাল হৈছে মাই, ছাগলী নোসোমাই, ফুল আছে, ফুলখিনি ভাল হৈ থাকিব। সেইটো ফুল লাগিছে নাই, আমি জানিছিলোঁ। অঁ ভাল লাগিছে, অঁ এইটো ফুল ফুলিয়ে থাকে সেইটোত। তুমি এয়া চাওকচোন, মানুহে চুলিত ৰং কৰে, আমাৰ মায়ে ক'ত ৰং কৰিছে সেইটো চাওক আপোনালোকে। এয়া পেছে নি পলাইছে ভিডিঅ'টো নাই দেখি। মাউণ্টেইন ডিউ আৰু গা ভাল নাই, গা ভাল নাই। টেবলেট মই লৈ আনিছিলোঁ, এই মোৰ বেগত থাকিম বাৰু, বেগতো আছে, মই দিম এঠুৱা, মই সেই দিম থোৱা। তুমি দৰৱটো খালা ন, অকণ শুই দিয়ে গেজুৱাই দিয়া, ভাল লাগিব তেতিয়া। আমি চাহ অকণমান খাওঁ, দেখুৱা আকৌ এটা, অঁ দেখাবলৈ আকৌ লাজ কৰিছোঁ, চা দেখুৱা আকৌ চাওঁ, ভাল লাগিছে, ধুনীয়া লাগিছে। আৰু কি আছে, আৰু কি আঁকিছা চাওঁ, দেখিছা? অ' এবাৰ গোলাপ কাক দিছিলা? গ্লাছ দিছে মোৰ মানুহজনী। হা কাক দিছিলা? দেখিছেনে এই ল'ৰাটো মানুহজনী আছে বোলে। এয়া এতিয়া লৈ লৈছোঁ আম আৰু এইটো আমি চাটনি খাম। মই এইবাৰ ছিজনত প্ৰথম চাটনি খাম চাগে। কাপোৰ কাপোৰ পৰা মেলি থোৱা, এতিয়া আম লৈ লৈছোঁ আৰু আমি চাটনি। পেচেণ্টটো ৰং হ'লনে নাই মই মানুহক দেখাই দিছো প্ৰমাণটো। আপোনালোকে যদি পেচেণ্ট পাতলা আছে, আপোনালোকে কি লগাইছিলা? ইণ্ডিকা, ইণ্ডিকা লগাই দিব, পেচেণ্ট এয়া ৰং হৈ যাব। চাওঁ পেচেণ্টটো দেখাই দিয়া, এয়া পেচেণ্টটো। গাইজ এতিয়া ভাত পানীটো খালোঁ বাৰু, থানি খাই বৈ এতিয়া আমি ওলাইছোঁ আৰু যাবলৈ কাৰণে। অঁ বেটা গুড ডে, আমি ঘৰলৈ যাম এতিয়া, তুমি বল থামৰ আগে, অঁ মুখাতখন ধুই ওলোৱাগৈ, আমাৰ হৈ গ'ল, নানিমা ওলালে।
মায়ে যোৱা নাছিলে মানে, এটা মানে পিন্ধিম সেই থাৰ্ড ফ্লৰত আছে, মায়ে ইমান দূৰ উঠিবলৈ অকণ, আজিয়ে আহিলো, যাব ল'লোৱে, এতিয়া ভালে আছে, ল'লোৱে ভালে আছে। তাৰপিছত হেৰি, কিন্তু যিমানে হওক ন, মাক হয় মনটো মনা নাই, চাবলৈ মন গৈ আছে, সেইটো কাৰণে ভাবিছোঁ আমি আহোঁতেই লৈ যাওঁ আৰু ময়ে তেওঁক ধৰি ধৰি লৈ যাম ওপৰলৈ। কেনেকৈ ডুববালা বেটা, দেখুৱাচোন হাতখন, দেখাব নালাগে, এই বুদ্ধিছা কচুগুটি কেনেকৈ হাতত তেজ উলিয়ালে, ভালকৈ থাকিবা অকণমান, তো সেইটো কাৰণে লৈ যাম মাইক, মায়ে ওলাই ৰেডি হ'ল, ময়ো ওলালোঁ, ওলালোঁ মানে কিনো এনেকৈয়ে আছোঁ মই, আজি মুখাটো ধোৱা নাই ইয়াত, মানে বহুত বেছি মোৰ গৰম লাগিছে, গা ধুম আৰু ঘৰত গৈ। চাহিলে এতিয়া নুঠিব ইমান, মই এতিয়া দেখিবই নাপাওঁ ক'ত উঠিছে ক'ত নাই, থাকা মিলিম হে, ঠাণ্ডা পানী একেবাৰে নুচুবা দেই, কি হ'ল আৰফিত, এমাহৰ কাৰণে যায় এতিয়া কাপোৰ ভৰ্তি কৰি লৈছে পুৰা, আৰফিতৰ চিন্তা হৈ গ'ল বেগ দেখি ইমান কাপোৰ লৈ লৈছে।
গোটেইখিনি ভাইটি দোকানৰ পৰা আনি লাইন কৰি সজাই লৈছোঁ। তাৰপিছত দি গৈছোঁ এটা এটাকৈ, আৰু হালধি দিয়াৰ পিছত দিছোঁ ইয়াত মই কাশ্মীৰী যোনটো ৰং হয় সেইটো ৰং, জ্বলাটো নহয় ৰং হয়তো দিছোঁ কাশ্মীৰী মিৰ্চ, সেইটো দিলে বৰ ধুনীয়া এটা কালাৰ আহে। আৰু জ্বলা অকণ মানুহ দিয়া নাই, কিয়নো নানী আছে, নানীয়ে মানে জ্বলা খাবলৈ একেবাৰে নোৱাৰে, সেইটো কাৰণে ৰেড চিলি ব্যৱহাৰ কৰাই নাই। আমি খালেও বেলেগ জলকীয়া লৈ খাম, আৰু তেওঁ যদি খাব নোৱাৰে আকৌ বেয়া লাগিব ন। তাৰপিছত এতিয়া গোটেই লাইনটো পৰা এটা এটাকৈ লৈ দি থাকিম আৰু। প্ৰথমতে দিছোঁ জিৰা পাউডাৰ, দুটকীয়া পেকেটকেইটা ইমান মৰম লাগে দেখিবলৈ, তো সেইটো নোলাইছেই কিন্তু ইমানহে অকণমানি পেকেটটো, আৰু মানে কাটিলেও অকণমানিকৈ। জিৰা পাউডাৰ দিয়াৰ পিছত দিছোঁ মিট মচলা, মিট মচলা অকণমান দিলে ভাল এটা ফ্লেভাৰ আহে। তাৰপিছত দি দিম ধনিয়া, গৰম মচলা আৰু কি আনিছিলোনো, নাই সেয়াই আছিলে আৰু বেলেগ একো নাই, মিট মচলা, ধনিয়া, জিৰা, গৰম মচলা, অঁ চিকেন মচলা এটা আনিছিলোঁ, চিকেন মচলা, চিকেন মচলাটো অলপমান দি দিছোঁ ইয়াতে। মই প্ৰথমতে মিট মচলা নহয় প্ৰথমতে চিকেন মচলা দিছিলোঁ, এতিয়া দিলোঁ মিট মচলা, আৰু গৰম মচলা একেবাৰে শেষতো অকণমান দিম, সেইটো কাৰণে বহুত বেছি দি দিয়া নাই। যদি বেছিকৈ কিবা দিছোঁ অকল ধনিয়া দিছোঁ, বাকী সব অলপ অলপ পৰিমাণ দিছোঁ। আৰু এতিয়া এইখিনি ভালদৰে লৰাই থাকিম আকৌ। প্ৰায় 10 মিনিটমানৰ পিছত এইখিনি দেখিছেনে অলমষ্ট হৈ গ'ল, আৰু পিঁয়াজো গলি পেলাই আৰম্ভ হৈছে আৰু পানী একেবাৰে শুকাই। শেষত মই গ্ৰেভিৰ কাৰণে অকণমান পানী দি নিমখ দি দিলোঁ আৰু গৰম মচলা দি দিলোঁ, আৰু এয়া আমাৰ চিকেন খাবলৈ ৰেডি হৈ গ'ল। এতিয়া গৰম গৰম ভাতৰ লগত চিকেন চাৰ্ভ কৰোঁ, আপোনালোকে ট্ৰাই কৰিব, ঘৰত চবেই খাই ভালেই পালে। আৰু এতিয়া আমি ধুনীয়াকৈ খাই লওঁ দেই। বহুত বেছি ভাগৰ লাগিছে, বিৰাটেই ভাগৰ লাগিছে। আজি দিনটো যে কিমান ভাগৰে ভাগৰে পাৰ হৈ গ'ল, এতিয়া 10:30 হৈছে, আজি অকণমান সোনকালে আহি পালোহি আৰু ব্লগটো শেষ কৰি দিওঁ। যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, চব কৰি দিব যি যি পাৰে কৰিবলৈ। মাহীক কালি ৰিলিজ দিব আল্লাহে কৰাত, এতিয়া মাহী অকণমান ভাল, মানে 80% ভালেই হৈ গ'ল আৰু, বাকী সেইটো কাৰণে ৰিলিজ দি দিব, বাকী 20% ঘৰ গ'লেহে ভাল হ'ব তাৰমানে। চ' সেয়াই আৰু, যাবলগীয়া নহয়, হস্পিটেল অহা যোৱা কৰি থকাটো বহুত ডাঙৰ মানে দিগদাৰৰ কথা দেই। বা যি কি নহওক, তেওঁ এতিয়া ভাল, সেইটোৱে শান্তি লাগিছে আমাৰ।
বহু টোপনি দেখিছে নাকি মানে আছে সানডে বুলিও মই আজি নহলো মানে উঠি গুছি গ'লো কাৰণ নানীখন যাবলগীয়া আছিলে। বাই, টেক কেয়াৰ, লাভ ইউ অল।